নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, পুনৰ আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত ছ'চিয়েল ছায়েন্সৰ কেইটামান আমি ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ, যিকেইটা কুৱেশ্যন অসম চৰকাৰৰ চাকৰিৰ বাবে অতি ইম্পৰ্টেণ্ট হ'ব। চ' ইয়াৰ আগতে আমি ছ'চিয়েল ছায়েন্সৰ বিভিন্ন প্ৰশ্ন আলোচনা কৰিছোঁ। যদিহে আপোনালোকে ভিডিঅ'বিলাক চোৱা নাই তেন্তে আমাৰ ডেছক্ৰিপশ্যন চেক কৰক, তাতে আপোনালোকে ভিডিঅ' লিংকটো পাই যাব। চ' বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো পলম নকৰি ব'লক আজি কুৱেশ্যনকেইটাৰ ফালে আগবাঢ়ো। চ' বন্ধু বান্ধৱীসকল, আপোনালোকৰ প্ৰথমটো প্ৰশ্ন আছে, নামদাং নৈৰ ওপৰত কোনজন ৰজাই শিলৰ সাঁকো নিৰ্মাণ কৰিছিল? হুইচ কিং বিল্ড দ্য ষ্টন ব্ৰিজ অভাৰ দ্য নামদাং ৰিভাৰ? ইয়াৰ উত্তৰটো হ'ল অপশ্যন নম্বৰ বি, মহাৰাজ ৰুদ্ৰসিংহই। মহাৰাজ ৰুদ্ৰসিংহই নামদাং নৈৰ ওপৰত শিলৰ সাঁকো নিৰ্মাণ কৰিছিল, আৰু ইয়াৰে চনটো আছিলে আপোনালোকৰ 1703 ইয়েৰত ৰুদ্ৰসিংহই নামদাং নৈৰ ওপৰত শিলৰ সাঁকো নিৰ্মাণ কৰিছিল। দুই নং প্ৰশ্নটো আছে, অশ্বক্লান্ত আৰু দীৰ্ঘেশ্বৰী দৌল কোন ৰজাৰ দিনত নিৰ্মাণ কৰা হৈছিল? দ্য অশ্বক্লান্ত এণ্ড দীৰ্ঘেশ্বৰী দৌলচ ৱেৰ বিল্ট ডিউৰিং দ্য ৰিজন অফ হুইচ কিং? ইয়াৰ উত্তৰটো হ'ল অপশ্যন নম্বৰ এ, স্বৰ্গদেউ শিৱসিংহ। স্বৰ্গদেউ শিৱসিংহৰ দিনত অশ্বক্লান্ত আৰু দীৰ্ঘেশ্বৰী দৌল নিৰ্মাণ কৰা হৈছিল, ইয়াৰে চনটো আছিল 1720 চনত। 1720 চনত অশ্বক্লান্তৰ দীৰ্ঘেশ্বৰী দৌল নিৰ্মাণ হৈ উঠিছিল। ইয়াৰ এটা ইম্পৰ্টেণ্ট কথা মনত ৰাখিব, যিটো আমাৰ অশ্বক্লান্তৰ দৌল আছে, এই অশ্বক্লান্তৰ দৌলটো ভূমিকম্পৰ ফলত 1897 চনত পুনৰ ডেষ্ট্ৰয়ড হৈ গৈছিল আৰু তাক 1901 চনত লৰ্ড কাৰ্জনে পুনৰ নিৰ্মাণ কৰি তুলিছিল। এই চনকেইটা আপোনালোকে মনত ৰাখিব। পিছৰটো প্ৰশ্ন আছে 3 নম্বৰ, দিহিঙীয়া ৰজা হিচাপে কাক জনা যায়? হু ইজ নোন এজ দ্য দিহিঙীয়া কিং? ইয়াৰ উত্তৰটো হ'ল অপশ্যন নম্বৰ ডি, চুহুংমুং। চুহুংমুঙক দিহিঙীয়া ৰজা হিচাপে জনা যায়, আৰু এই চুহুংমুঙৰ ৰাজত্বৰ কালটো আছিলে 1497 চনৰ পৰা 1539 চনলৈকে। ইয়াৰ ৰাজত্বৰ কালটো আপোনালোকে মনত ৰাখিব। 4 নং প্ৰশ্নত আছে, হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথম আহোম ৰজাজনৰ নাম কি আছিল? হোৱাট ৱাজ দ্য নেম অফ দ্য ফাৰ্ষ্ট আহোম কিং টু কনভাৰ্ট টু হিন্দুজিম? ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, চুহুংমুং। চুহুংমুঙে প্ৰথমজন ৰজা আছিলে যিজনে হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল। 5 নং প্ৰশ্নত আছে, আটাইতকৈ কম বয়সৰ আহোম ৰজাজনৰ নাম কি আছিল? হোৱাট ৱাজ দ্য নেম অফ দ্য ইয়ংগেষ্ট আহোম কিং? উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, ৰত্নধ্বজ সিংহ। ৰত্নধ্বজ সিংহই আছিলে আহোমৰ ভিতৰত আটাইতকৈ কম বয়সৰ ৰজা, আৰু এখেতক ল'ৰা ৰজা বুলিও জনা যায়। ল'ৰা ৰজা বুলিও ৰত্নধ্বজ সিংহক জনা যায়, লগতে চুলি কফা হিচাপেও তেওঁ জনা যায়, চুলি কফা। আৰু যেতিয়া তেওঁ ৰাজপ্ৰসাদত বহিছিলে তেখেতৰ বয়স আছিলে তেতিয়া অনলি 14 বছৰ। 14 বছৰ বয়সতে তেখেতে ৰজা হৈছিলে, আৰু তেওঁৰ ৰাজত্বৰ কালটো আছিলে 1679 চনৰ পৰা 1681 চনলৈকে। ইয়াৰ ৰাজত্বৰ কালটো ইমানেই আছিলে। নেক্সট প্ৰশ্নটো আছে আপোনালোকৰ 6 নম্বৰ, কোনজন অসমীয়াই ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ ঘোষণা কৰিছিল? হুইচ আছামিজ ডিক্লেয়াৰ্ড দ্য ফাৰ্ষ্ট ৰেভিলিয়ন এগেইনষ্ট দ্য ব্ৰিটিছ? উত্তৰটো হ'ল অপশ্যন নম্বৰ বি, গোমধৰ কোঁৱৰ। আৰু তেওঁ যেতিয়া বিদ্ৰোহ কৰিছিলে, বিদ্ৰোহ কৰা চনটো আছিলে 1828 চন। মনত ৰাখিব চনটো, আপোনালোকে চনবিলাক বহুত ইম্পৰ্টেণ্ট হয়। গোমধৰ কোঁৱৰে 1828 চনত ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ ঘোষণা কৰিছিলে। 7 নং প্ৰশ্নত আছে, অসমীয়া বুৰঞ্জীত ল'ৰা ৰজা হিচাপে কাক জনা যায়? হু ইজ নোন এজ দ্য ল'ৰা ৰজা ইন আছামিজ হিষ্ট'ৰী? ইয়াৰ উত্তৰটো হ'ল অপশ্যন নম্বৰ বি, ৰত্নধ্বজ সিংহ বা চুলিকফা। 8 নং প্ৰশ্নত আছে, ধুদৰ আলী আৰু অকা আলী কোনজন ৰজাৰ দিনত নিৰ্মাণ কৰিছিল? ধুদৰ আলী এণ্ড অকা আলী ৱেৰ বিল্ড ডিউৰিং দ্য ৰিজন অফ হুইচ কিং? ইয়াৰ উত্তৰটো হ'ল অপশ্যন নম্বৰ চি, গদাধৰ সিংহ। আৰু ইয়াৰ যিটো ধুদৰ আলী আছে, ধুদৰ আলী নিৰ্মাণ কৰা হৈছিলে 1687 চনত, যিটো শিৱসাগৰৰ পৰা 212 কিলোমিটাৰ আণ্ডাৰত আছে। 9 নং প্ৰশ্নত আছে, শিৱসাগৰৰ শিৱদৌল কোনজন আহোম ৰজাই নিৰ্মাণ
কৰিছিলে। হুইচ আহোম কিং বিল্ড দ্য শিৱদৌল ইন শিৱসাগৰ? উত্তৰটো হ'ল অপশ্যন নম্বৰ ডি, স্বৰ্গদেউ শিৱসিংহই। স্বৰ্গদেউ শিৱসিংহই 1734 চনত শিৱসাগৰৰ শিৱদৌলটো নিৰ্মাণ কৰাইছিল। 10 নং প্ৰশ্নত আছে, বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল? হু ৱাজ দ্য গ্ৰেটেষ্ট কিং অফ দ্য বৰ্মন ডাইনেষ্টি? উত্তৰটো হ'ল অপশ্যন নম্বৰ ডি, কুমাৰ ভাস্কৰ বৰ্মন। কুমাৰ ভাস্কৰ বৰ্মনে আছিলে বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা, আৰু এখেতৰ ৰাজত্বকালটো আছিলে 594 চনৰ পৰা 650 চনৰ ভিতৰত। 11 নং প্ৰশ্নত আছে, শৰাইঘাটৰ ৰণ কাৰ দিনত হৈছিলে? ইন হুজ ডেইজ ৱাজ দ্য বটল অফ শৰাইঘাট ফৰ্ট? ইয়াৰ উত্তৰটো হ'ল অপশ্যন নম্বৰ চি, চক্ৰধ্বজ সিংহ। চক্ৰধ্বজ সিংহৰ ৰাজত্বকালতে শৰাইঘাটৰ ৰণ অনুষ্ঠিত হৈছিলে বা সংঘটিত হৈছিলে, আৰু ইয়াৰ ৰণটো আছিলে 1671 চন। 1671 চনত শৰাইঘাটৰ ৰণ সংঘটিত হৈছিলে। এই চনটো আপোনালোকৰ ইম্পৰ্টেণ্ট হ'ব। 12 নং প্ৰশ্নত আছে, কাৰ দিনত চীনা পৰিব্ৰাজক হিউৱেনচাং অসমলৈ আহিছিল? ইন হুজ ডেজ ডিড দ্য চাইনিজ এক্সপ্ল'ৰাৰ হিউৱেনচাং কম টু আছাম? উত্তৰটো হ'ল অপশ্যন নম্বৰ ডি, কুমাৰ ভাস্কৰ বৰ্মনৰ দিনত হিউৱেনচাং অসমলৈ আহিছিল, আৰু ইয়াৰ চনটো আছিলে 642 বা 643। 13 নং প্ৰশ্নত আছে, মুছলমানে কেতিয়া প্ৰথম অসম আক্ৰমণ কৰিছিল? হুৱেন ডিড দ্য মুছলিম ফাৰ্ষ্ট ইনভেড আছাম? উত্তৰটো হ'ল অপশ্যন নম্বৰ বি, 1206 চনত। 1206 চনত মুছলমানসকলে প্ৰথম অসম আক্ৰমণ কৰিছিলে। ইয়াৰে ছেকেণ্ডটো আছিল আপোনালোকৰ 1257। ছেকেণ্ড আপোনালোকক 1257 চনত মুছলমানসকলে অসম আক্ৰমণ কৰিছিলে। 14 নং প্ৰশ্নত আছে, কাৰ দিনত মুছলমানসকলে শেষ আক্ৰমণ কৰিছিলে? ইন হুজ ডেজ ডিড দ্য মুছলিম মেক দ্য লাষ্ট এটেক? ইয়াৰ উত্তৰটো হ'ল অপশ্যন নম্বৰ বি, গদাধৰ সিংহৰ দিনত। গদাধৰ সিংহৰ দিনত মুছলমানে শেষ অসম আক্ৰমণ কৰিছিলে। 15 নং প্ৰশ্নত আছে, অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল? হুৱেন ৱাজ দ্য আছাম একৰ্ড চাইন? উত্তৰটো হ'ল অপশ্যন নম্বৰ বি, 1985 চনৰ 15 আগষ্টত অসম চুক্তি স্বাক্ষৰিত হৈছিল, যাৰ পি এম আছিলে অৰ্থাৎ প্ৰাইম মিনিষ্টাৰ আছিলে ৰাজীৱ গান্ধী। ৰাজীৱ গান্ধীৰ দিনতে আমাৰ অসম চুক্তি স্বাক্ষৰিত হৈছিল 1985 চনৰ 15 আগষ্টত। 16 নং প্ৰশ্নত আছে, আহোমসকলে কিমান বছৰ অসমত ৰাজত্ব কৰিছিল? হাউ মেনি ইয়েৰ্ছ ডিড দ্য আহোমছ ৰুল ইন আছাম? উত্তৰটো হ'ল অপশ্যন নম্বৰ চি, 600 বছৰ। আহোমসকলে অসমত 600 বছৰ ৰাজত্ব কৰিছিল। এই 600 বছৰৰ চনবিলাক আছিলে আপোনালোকৰ, ষ্টাৰ্ট হৈছিলে 1228 চনত আৰু এণ্ড হৈছিলে 1826 চনত। অৰ্থাৎ তেওঁলোকে 1228 চনৰ পৰা 1826 চনলৈকে অসমত ৰাজত্ব কৰি আছিলে, যাৰ ডিউৰিংটো আছিলে 600 বছৰ। 17 নং প্ৰশ্নত আছে, অসমৰ মাটি জৰীপ কাৰ্য কোনে প্ৰথমে প্ৰৱৰ্তন কৰিছিল? হু ৱাজ দ্য ফাৰ্ষ্ট টু ইন্ট্ৰডাক্ট লেণ্ড চাৰ্ভেয়িং ইন আছাম? ইয়াৰ উত্তৰটো হ'ল অপশ্যন নম্বৰ চি, গদাধৰ সিংহ। 18 নং প্ৰশ্নত আছে, চিলাৰায় উপাধি কোনজন কোচ সেনাপতিক প্ৰদান কৰা হৈছিল? হুইচ কোচ জেনেৰেল ৱাজ গিভেন দ্য টাইটেল অফ চিলাৰায়? ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, টু শুক্লধ্বজ। শুক্লধ্বজক চিলাৰায় উপাধি প্ৰদান কৰা হৈছিলে। ইয়াৰ কথা মনত ৰাখিব, যিজন বীৰ চিলাৰায় আছিল তেখেত আছিল বিশ্বসিংহৰ তৃতীয়জন পুত্ৰ, অৰ্থাৎ শুক্লধ্বজ হৈছে বিশ্বসিংহৰ তৃতীয়জন পুত্ৰ, আৰু ইয়াৰে যিজন নৰনাৰায়ণ আছে, এই নৰনাৰায়ণ হৈছে বিশ্বসিংহৰ ছেকেণ্ডজন পুত্ৰ, অৰ্থাৎ দ্বিতীয় পুত্ৰ হৈছে নৰনাৰায়ণ আৰু তৃতীয় পুত্ৰ হৈছে শুক্লধ্বজ। পিছৰটো প্ৰশ্ন আছে, 19 নম্বৰ, শৰাইঘাটৰ ৰণ কাৰ কাৰ মাজত হৈছিল? দ্য বটল অফ শৰাইঘাট ৱাজ ফট বিটুইন হোম? ইয়াৰ উত্তৰটো হ'ল অপশ্যন নম্বৰ এ, বিটুইন আহোম এণ্ড মোগলছ। শৰাইঘাটৰ ৰণ আহোম আৰু মোগলৰ মাজত হৈছিলে। মনত ৰাখিব, আহোমৰ সেনাপতি আছিলে লাচিত বৰফুকন আৰু মোগলৰ সেনাপতি আছিলে ৰামসিংহ, আৰু এই শৰাইঘাটৰ যুদ্ধ অনুষ্ঠিত সংঘটিত হৈছিলে 1671 চনত। শেষৰটো প্ৰশ্ন আছে, 20 নম্বৰ,
অসম শব্দটোৰ উৎপত্তি হৈছিল কোনটো শব্দৰ পৰা? দ্য ৱৰ্ড আছাম অৰিজিনেটেড, এনচাৰ হৈছে অপশ্যন নম্বৰ এ সংস্কৃত ৱৰ্ড। সংস্কৃত ৱৰ্ডৰ পৰা অসম শব্দটোৰ উৎপত্তি হৈছিল। সংস্কৃতত ইয়াক অসম বা অসম বুলি কোৱা হয়। অসম বা অসম শব্দৰ পৰাই আমাৰ অসম শব্দটোৰ উৎপত্তি হৈছিল। সো ফ্ৰেণ্ডছ, আজি আমি এই ভিডিঅ'টিত ছ'চিয়েল ছায়েন্সৰ ক্লাছ টেন আণ্ডাৰত 20টাকৈ কুৱেশ্যন আলোচনা কৰিলোঁ, যিকেইটা কুৱেশ্যনে আপোনালোকৰ আছাম গভৰ্ণমেণ্ট এক্সামৰ কাৰণে অতি সহায় কৰিব। ইয়াৰ উপৰি আমি ছ'চিয়েল ছায়েন্সৰ বিভিন্ন পাৰ্ট আলোচনা কৰিছোঁ। যদি আপোনালোকে চোৱা নাই তেন্তে আমাৰ চেনেলটো ভালকৈ চেক কৰক, তাতে আপোনালোকে ভিডিঅ'বিলাক দেখিবলৈ পাব। চ' বন্ধু বান্ধৱীসকল, ভিডিঅ' চাই কেনে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব, যদি ভাল পালে এটা লাইক কৰিব। লগতে আপোনালোকে যদি আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেন্তে চেনেলটো এবাৰলৈ ছাবস্ক্ৰাইব কৰি লওক, লগতে অহা ঘণ্টা বেলটো বজাবলৈ কিন্তু একেবাৰে নাপাহৰিব। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ।